আমাৰ খাদ্য ৰন্ধন প্ৰকৰণত অতিকৈ ব্যৱহৃত হোৱা এই সামগ্ৰীবিধেই হৈছে মেথি। সেয়েহে আমি মেথি গুটিক সকলোৱে চিনি পাওঁ। কিন্তু আপোনালোকে জানেনে এই মেথি দানাৰ বহুতো উপকাৰী ঔষধি গুণ আছে, হয়তো বহুতেই নেজানে। গতিকে আহকচোন এই মেথি দানাৰনো কি কি উপকাৰী ঔষধি গুণ আছে ভিডিঅ'টোত তাকেই আলোচনা কৰোঁ। ৰাতিপুৱা খালী পেটত একো নোখোৱাকৈ মেথি দানা চোবাই খালে আমাৰ ওজন কম কৰাত লাভদায়ক বুলি জনা যায়, অৰ্থাৎ মোটাপা কম কৰাত সহায় কৰে। মেথি দানাত কলেষ্ট্ৰল কম কৰাৰ গুণ পোৱা যায়। সেয়েহে ইয়াৰ পৰা হানিকাৰক LDL কলেষ্ট্ৰল কম মাত্ৰাত থকাত সহায় কৰিব পাৰে। ইয়াৰ উপৰি যদি আমি চাওঁ, ডায়েবেটিছ লোকসকলৰ কাৰণে মেথি গুটি বৰ উপকাৰী, কাৰণ ই ডায়েবেটিছ কণ্ট্ৰল কৰি ৰখাত সহায় কৰে। মুখৰ সৌন্দৰ্য আৰু চেহেৰালৈ হাঁহি ঘূৰাই অনাত মেথি দানাই সেৱন কৰিব পাৰে, অৰ্থাৎ মুখৰ লগত জড়িত যিকোনো সমস্যা দূৰ কৰাত মেথি গুটিয়ে সহায় কৰে। পাচন তন্ত্ৰ শক্তিশালী কৰি ৰখাত মেথি দানা এবিধ উপকাৰী সামগ্ৰী বুলি জনা যায়। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ধন্যবাদ।